এই বেলি আজি আমাৰ ঘৰত থাকিবলৈ যাওঁ ব'ল। আজি আমাৰ ঘৰত কোনো মানুহ নাই। মইতো যাব পাৰোঁ, মই মাক এবাৰ সুধিব লাগিব। তই সুধিবি পাই, তহঁতৰ মাক মই সুধিব নোৱাৰোঁ, মোৰ ভয় লাগে দেই। কেলেনো ভয় কৰ তই? একো নহয়, সুধিবিচোন তই প্ৰথম সুধি ল'ব লাগিব, তাৰপিছতহে মই সুধিম পাই। হ'ব দে, ময়ে সুধিম, ব'ল ব'ল। ঐ মাত আকৌ তোৰ মাৰক। ৰ মাতিছোঁ ৰ। ঐ মায়ে মই পিছলৈ ৰৈ দিওঁ পাই, দেখিয়ে ভয় লাগে তোৰ মাৰক মোক। কি হ'লে? কেলে চিঞৰি পিছৰি আহি? লগত গেন্দেলিকো লৈ আহিছা। ইমান চিঞৰিছা আকৌ পগলা নিচিনাকে। মই কাম কৰি আছিলোঁ। বৰমা আপোনাৰ ভালনে? ভাল ভাল, ঘৰতে কাম বন কৰি আছোঁ আৰু কিনো ভাল বুলি কবি, কিনো বেয়া বুলি কবি। ৰাতিপুৱাৰ পৰা দিনটোলৈ দেখোন কাম কৰোঁতেই যায়। আছোঁ না বহি। মা ভিতৰলৈ ব'ল, মোৰ কথা এটা কওঁগৈ। কি কথা? ইয়াত ক আকৌ, ভিতৰলৈ যাব লাগে নে? নহয় বলচোন তই। গেন্ধেলি তই অকণমান বৰ দেই। আৰু এজনী কি কথা কয় শুনোগে মই ভিতৰত। হ'ব যাওক বৰমা। এই মাহঁতৰ ঘৰত আজি কোনো নাই, থাকিবলৈ লগ ধৰিছে, যাওঁ দেই। তাই লগ ধৰিছেনে তই তাইক শিকাই আনিছ? মই তোৰ স্বভাৱৰ কথা জানো নহয়, শিকাই আনিছ চাগে। যি ভাল দেখে তাকে কৈ থাক, মোক সুধি নাথাকিবি। বাপেৰে সুধিলে কৈ দিম আকৌ বোলে গলি বুলি। মা তাই মোক বেয়া পাব, তই নবকিবিচোন। ক'ত বক দেখিলি ঐ? যা গৈ থাক, মোক সুধি নাথাকিবি তই। তাত স্কুলত তাই লগাই আনিছে আকৌ, তাইৰ কথা মই নেজানিবলৈ নাই নহয়। এইজনী মোক খাবলৈ জন্ম হ'ল, এইজনী জহনীজনী। যা গৈ থাক। মা যাওঁ দে, তই বকি নাথাকিবি আৰু। ছোৱালীজনী আগত মোক বেয়া সজাব এতিয়া, তাই দেখিছে নাই? চকু পানী মোহাই। যা যদি যা, কাইলৈ ৰাতিপুৱা সোনকালে একদম স্কুল পোৱাৰ আগত গুচি আহিবি, গম পাইছ নাই? ইজনী তোক যে মোৰ মা তই ব'ল, তাইৰ আগত এবাৰ কৈ দিবি যাবলৈ, আকৌ তাই বেয়া পাব নহয় ন তই ওলাই নগ'লে। ব'ল বাহিৰলৈ ব'ল, তোৰ চৰিত্ৰ কথা মই নাজানিবলৈ নাই নহয়। তাই আজি তোমালোকৰ ঘৰত থাকিবলৈ যায়, লৈ যোৱা বাৰু, কিন্তু তাই আকৌ তাই যে বিচনাত মুতে। সেই আজি বাৰু নুমুতিবও পাৰে, চাবা ঠিকে থাকে দেই। কাইলৈ যাতে স্কুল পোৱাৰ আগতে তাই আহি পায়হি দেই। কিনো তাই আকৌ লাজ দি দিছ নুমুতে বুলি কৈ। হ'ব নহ'লে বৰমা দিয়ক, আজি তাইক লৈ যাওঁ আমাৰ ঘৰত থাকিবলৈ। আমি যাওঁ দিয়ক। ব'ল আমি যাওঁ। মা মই কাইলৈ সোনকালে গুচি আহিম বাৰু দেই। নেযাবি বুলি ক'বলৈ এইজনী কৈ আনিছে ন, তাত শিকাই আনিছে তাই অকল এইবিলাক ঘূৰা ফুৰাই হ'ল আৰু পঢ়া শুনাত মন নাই তাই। কিতাপখন মেলিব দিবি, ক'ত চিঞৰি গান গাব ঠিকনা নাই। বাচনকেইটাকে ধুই লওঁ ৰ। জানমণি গুণ গাথা চলি আছে তোমাক বেয়া